লোক সকলোকে স্বাগতম জানাইছো কুইক নিউজৰ অন্য এটি ভিডিঅ' লৈ। মৌ বৰষা কুলিৰ মাতে বসন্তৰ বতৰা বিলাইছে। অসমীয়া নতুন বছৰটো সকলোৰে বাবে সুন্দৰ আৰু প্ৰাপ্তিৰ হওক। আজি লৈ আহিছো আপোনালোকৰ বাবে এটা নতুন ভিডিঅ'। এই ভিডিঅ'টোত আপোনালোকে দেখা পাব অসমৰ জনপ্ৰিয় অভিনেত্ৰী আঙুৰলতা ডেকাৰ জীয়ৰী নমামী আৰু তেওঁৰ বান্ধৱীসকলৰ এটা সুন্দৰ বিহু নৃত্য। জেতুকা বুলীয়া হাঁহিৰে লাহি পাহি নাচনীকেইজনীৰ সুকোমল ওঠত আপোনালোকে দেখিবলৈ পাব জোনাকৰ জেউতি। নমামীৰ লগতে এই কণমানি নাচনীকেইজনীৰ সুন্দৰ বিহু নৃত্য আহকচোন আমি উপভোগ কৰোঁ। আৰু যদিহে আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগে তেনেহ'লে ভিডিঅ'টোত এটা লাইক কৰি দিবলৈ নাপাহৰিব।